আখড়া বন্দনা করি সরস্বতী মা গো বলে আখড়া বন্দনা ব্রজ নারী মদনে ঝুমুরি লাগল ভারি আখড়া বন্দনা ব্রজ নারী আখড়া বন্দনা করি গো সরস্বতী দিঘি মা গো বলি আখড়া বন্দনা করি গো সরস্বতী দিঘি মা গো বলি আখড়া বন্দনা ব্রজ নারী মদনে ঝুমুরি লাগল ভারি আখড়া বন্দনা ব্রজ নারী মদনে ঝুমুরি লাগল ভারি বন্দনা ব্রজ নারী মদনে ঝুমুরি লাগল ভারি আখড়া বন্দনা ব্রজ নারী ভারি আখড়া বন্দনা করি গো দেবী মা গো সরস্বতী দ্বিতীয় বন্দনা করি গো দেবী মা গো চরণে ধরে জোড়া হাতে গো করেছে বিনতি দয়া করে গো দেবী সরস্বতী জোড়া হাতে গো করেছে বিনতি দয়া করে গো দেবী সরস্বতী জোড়া হাতে করেছে বিনতি দয়া করে গো দেবী সরস্বতী জোড়া হাতে গো করেছে বিনতি দয়া করে গো দেবী সরস্বতী আকড়া বন্দনা করি গো সরস্বতী রাধামতি পাগিলিনি হয়ে আছে একাকিনি গো ওহো মরি ভাই হায় রাধামতি পাগিলিনি হয়ে আছে একাকিনি গো ওহো মরি ভাই হায় আগে কা করিনি যমুনা কে যা Bye.
জনজাতি আদিবাসী সমাজৰ একদম নিম্নতম চৌবিশ ঘৰ মানুহক লৈ আজি এই কৰম পূজা ভাগি উদযাপন কৰা হৈছে। কিন্তু সকলো ৰাইজে সহযোগো কৰিছে। আৰু কথা হ'ল কি, যিহেতু আজি এই কৰম পূজা ভাগ উদযাপন কৰাৰ মূল উদ্দেশ্য হ'ল যে এই পূজা ভাগ কৃষিভিত্তিক আৰু ককাই ভাই ভাই ভনীৰ লগত এটা সম্পৰ্ক, ওচৰ চুবুৰীয়াৰ লগত এটা সম্পৰ্ক, ভাল সুসম্পৰ্ক গঢ়ি তুলিবৰ বাবে আৰু যাতে আমাৰ এই আদিবাসী আৰু চাহ জনজাতি যি টুকুৰা ঠাইত আজি চাৰিটা বৰ্ষ হৈছে, কিন্তু মাজত দুটা বৰ্ষ আমাৰ ইষ্ট হ'ল। কাৰণ কথা হ'ল কি যে কৰোণাৰ পৰিস্থিতিৰ বাবে দুটা বছৰ আমি কৰম পূজা ভাগ পাতিব নোৱাৰিলোঁ আৰু এই চতুৰ্থ বৰ্ষত আমি এবাৰ ভৰি দিছোঁ। ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত এই কৰম পূজা ভাগ আয়োজন কৰে, যে এয়াই নহয় যে আজি চাহ জনজাতি বা আদিবাসী সকলেই কৰম পূজা নাপাতে। বিহাৰ ঝাৰখণ্ড সকলো জেগাতে বিভিন্ন ধৰণৰ জাতি জনগোষ্ঠীও নহয় এই পূজা ভাগত ভাগ লয় আৰু তেওঁলোকেও এই পূজা ভাগত ভাগ মানে পূজা ভাগ কৰে। আৰু এই পূজা ভাগ কিছুসকলে পাঁচদিন, কিছুসকলে তিনিদিন এনেকুৱাকৈ কৰে। কণ কণ সৰু সৰু কেইগৰাকীমান ছোৱালী লৈ তেওঁলোকৰ দিনটো লঘোণে থাকি যাৱা বুলি কয়, আচলতে নৈ ঘাটৰ পৰা যাৱা উঠাই আনি তেওঁলোকে সংৰক্ষণ কৰি ৰাখি তাৰ কিছু বীজৰ উৎপাদন হয়, কিছু বীজ তাত হেৰি কৰে, সেই বীজৰ পৰা উৎপত্তি হোৱা। আৰু কৰম আৰু ধৰম দুজন ককাই ভাই বুলি কয়, তাৰ একচুৱেলি পৌৰাণিক কাল প্ৰকৃততে কৰম পূজা ভাগ আজি তিনিদিনীয়া কাৰ্যসূচীৰে আজি ৰাতিটো উদযাপন হ'ব আৰু অহাকালিলৈ সমাপ্ত হ'ব। আমাৰ ইয়াত ডাল কটা হয়, ডাল গৰা হয় আৰু তাৰ পাছতে আমাৰ ঝুমুৰ নৃত্য হয়। আৰু সদৌ অসমবাসীলৈ মোৰ এটা বাৰ্তা যে এই কৰম পূজা ভাগ যে আমি আয়োজন কৰিছোঁ, তেনেকৈ প্ৰত্যেকেই আয়োজন কৰক। আৰু মানে মই সকলো অসমবাসীলৈ আপোনালোকলৈ যে অনুৰোধ, আপোনালোকৰ চেনেলৰ পৰা যাতে এই বাৰ্তাটো সকলোলৈ প্ৰেৰণ